Hello everyone, welcome to my YouTube channel Nazli's Studies World. আপোনালোককে স্বাগতম। আজি মই আপোনালোকৰ আগত এটা বিশেষ ধৰণৰ ভিডিঅ' লৈ মই আপোনালোকৰ আগত প্ৰস্তুত হৈছোহি। এই ভিডিঅ'টো কোনো গ্ৰামাৰ ৰিলেটেড ভিডিঅ' নহয়। আজি আপোনালোকৰ আগত এনেকুৱা এটা বস্তু মই দেখাবলৈ লৈছোঁ যিটো বস্তু আমাৰ সকলোৰে বাবে বহুতেই প্ৰয়োজনীয়, বহুত ইম্পৰ্টেণ্ট, বিশেষকৈ আমাৰ ঘৰত থকা গৃহিণীসকলৰ বাবে অতিকৈ প্ৰয়োজনীয়। আমি আমাৰ ঘৰটোত আমাৰ আটাইতকৈ ইম্পৰ্টেণ্ট আমাৰ পাৰ্ট হৈছে আমাৰ পাকঘৰটো। আৰু পাকঘৰত আমাৰ এগৰাকী গৃহিণীয়ে কিদৰে গেছটো বচাব লাগে, কিধৰণে ৰন্ধন বচাই মেলি ভাল ধৰণে কুকিং কৰিব লাগে আৰু কেনেকৈ ইকনমিকেলি চলিব লাগে এগৰাকী গৃহিণীয়ে ভাল ধৰণে জানে। গতিকেলৈ আজি মই আপোনালোকৰ আগত এনেকুৱা এবিধ বস্তু আপোনালোকৰ আগত মই দেখাব লৈছোঁ যাৰ এবাৰ ইনভেষ্ট কৰক, এটা কম সময়ত ইনভেষ্ট কৰি বহুত ভাল ধৰণে তাক ইউজ কৰিব পাৰি আৰু আপোনালোকে ৰন্ধন কেনেকৈ ধৰণে আপোনালোকে গেছ বচাব পাৰি তাৰ ওপৰত এটা বিশেষ ভিডিঅ' মই আপোনালোকৰ আগত প্ৰস্তুত কৰিবলৈ ওলাইছোঁ। ৰাস্তাৰ কাষতে মোৰ ঘৰটো, যিহেতু মই আগফালে ভিডিঅ'টো কৰি আছোঁ সেইবাবে বহুত এটা নইজ হৈছে, গাড়ী অহা যোৱা কৰি আছে, তাৰ বাবে দুখিত। গতিকেলৈ মই আপোনালোকৰ আগত ভিডিঅ'টো দেখাব লৈছোঁ। যদি আপোনালোকৰ ভাল লাগে তেন্তে লগত দিয়া এড্ৰেছটো আৰু তাৰ যিটো ঠিকনা তাৰ পৰা আপোনালোকে ক্ৰয় কৰিব পাৰিব। বিশেষ দেৰি নকৰি আহকচোন চাওঁ কিনো মই দেখাব লৈছোঁ, কিনো বস্তু যিটো বস্তু ইউজ কৰি একেবাৰে কম খৰচতে আপোনালোকে ৰন্ধন কৰিব পাৰে, এনেকুৱা কিনো বস্তু আহকচোন চাওঁ। ভিডিঅ'টো পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ আহক। হেল্ল' ভিউৱাৰ্ছ, আজি মই আপোনালোকৰ আগত এটা বিশেষ চৌকা দেখাব লৈছোঁ। এইটো চৌকা আপোনাৰ 2-2.5 ঘণ্টা যদি চাৰ্জত দিয়া হয় তেন্তে অঙঠা পৰাৰ লগালগ দুডাল চাওক, আপোনালোকে দেখিছে, দুডাল খৰি দিলেই জুইকুৰা পূৰা জ্বলি থাকে আৰু ভলিউম বঢ়াবও পাৰি, কমাবও পাৰি আৰু আপোনাৰ 15 ঘণ্টালৈকে ইয়াক ইউজ কৰিব পৰা যায়। 2.5 ঘণ্টা চাৰ্জত দিলে হেনো 15 ঘণ্টা ইউজ কৰিব পৰা যায়। ইয়াৰ আৰু দুটা চাইজো আছে। এইটো আপোনাৰ 3000 টকা মূল্য, ইয়াতকৈ সৰু এটা আছে আপোনাৰ 2800 টকা আৰু এটা আছে 4000 টকা। যদি কোনোবাই এনেকুৱা ধৰণৰ চৌকা যদি ব্যৱহাৰ কৰিব বিচাৰিছে, যিহেতু গেছৰ মূল্য আজিৰ দিনত বহুত বাঢ়ি গৈছে, প্ৰত্যেকেই ইউজ কৰিলে ভাল হয়। ত' যদি কাৰোবাৰ কিনিবলৈ ইচ্ছা আছে তেনেহ'লে কণ্টেক্ট কৰক, তলত কণ্টেক্ট নম্বৰ দিয়া হ'ব, আপোনালোকে যোগাযোগ কৰিব। শিৱসাগৰ নিয়েৰ তলাতল হোটেল আৰু এড্ৰেছ ভাল ধৰণে মই এড্ৰেছৰ হোৰ্ডিংখনেই মই আপোনালোকক আগবঢ়াই দিম, চাব। কণ্টেক্ট নম্বৰ দিয়া থাকিব, আপোনালোকে কণ্টেক্ট কৰিব পাৰে আৰু যোগাযোগ কৰি আপোনালোকৰ মনৰ পচন্দৰ বস্তু আপোনালোকে ক্ৰয় কৰিব পাৰে।